আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অৱ ইণ্ডিয়া টিভিএছ আপাচি আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল। জেমছে আকাশক ইমান বেয়াকৈ গালি পাৰিছে, তাৰপিছত তুমি সকলোৰে সন্মুখত আকাশক তেনেকৈ নকলে নহয়নে? চোৱা, আকাশক মোৰ পাৰ্চনেল কথাত মাত মাতিবলৈ মানা কৰিছোঁ মাত্ৰ। আকাশে কিন্তু তোমাক কেতিয়াও অন্যায় কৰিব খোজা নাই। খোজা নাই, কিন্তু তেওঁক মোৰ প্ৰব্লেমবিলাকৰ মাজত সোমোৱাই ল'ব মই নিবিচাৰোঁ। তুমি তেনেকৈ ক'লেও জেমছে কিন্তু আকাশক মাজ ৰাস্তাত বেয়া ব্যৱহাৰ কৰিছে। ভৱিষ্যতে যাতে তেনেকুৱা একো নহয় মই তাৰ ব্যৱস্থাহে কৰিব খুজিছো। এই যে নয়না, কি হ'ল নয়নাৰ? তেওঁৰ নাম্বাৰটো দিয়াচোন, তোমাৰ হাতত আছেতো? আছে, তই কথা পাতিব খুজিছো নেকি? কিয়, তোমালোকে কথা পাতিলে বেয়া পাবা নেকি? ধেত, আমি একো কিয় বেয়া পাম? তাকেইতো, সকলোৱে ভাল পোৱাটো ময়ো বিচাৰোঁ। মই আগৰ চব বেয়া কাম বাদ দিছো ৰেখাৰ কাৰণে। তাই এতিয়াও তোৰ নামৰ সেন্দুৰ লৈ আছে। মুচি পেলাবলৈ দে তাইক সেইবোৰ। প্ৰথমতে বাইৰক কেনেকৈ কথা ক'ব লাগে সেইটো শিক। আপুনি কথাষাৰ বুজিবলৈ চেষ্টা নকৰে কিয়? মেডাম এতিয়া ব্যস্ত হৈ আছে, আপুনি ভিতৰলৈ যাব নোৱাৰিব। মই ইমিডিয়েট তেওঁক লগ কৰিব লাগিব। আৰে, আপুনি কথাষাৰ বুজা নাই কেলে? মেডাম এতিয়া ব্যস্ত হৈ আছে, আপোনাক কৈ আছো বাৰে বাৰে। মই আপোনাক এনেকুৱা সোমাই আহিবলৈ মানা কৰিছিলো নহয়। মই আপোনাক কৈছিলো নে এওঁৰ লগত মোৰ পাৰ্চনেল কথা আছে। নয়ন, তুমি অলপ বাহিৰলৈ যোৱা। হ'ব মেডাম। কি হ'ল এনেকৈ হঠাৎ ধুমুহাৰ দৰে অহাৰ অৰ্থ? এতিয়া মই ইয়াত সোমাবলৈও তোমাৰ পাৰ্মিশ্যন লৈ সোমাব লাগিব? ডেফিনেটলি, সেইটো অফিচৰ ৰুল হয়। তনয়া, মোক এটা কথা কোৱাচোন, দেৱানন্দ কাকতিৰ লগত তোমাৰ কিবা শত্ৰুতা আছে মই বুজি পাইছোঁ, কিন্তু মোৰতো নাছিল। কিন্তু তুমি মোক তেনে কাম কৰিবলৈ বাধ্য কৰালা, আমিতো একেলগে কাম কৰাৰ কথা আছিল, কিন্তু এতিয়া কি? চোৱা, তোমাক মই সকলোবোৰ কথা ইতিমধ্যে বুজাই কৈছোৱেই। বিজনেছ ইজ এ গেম, আৰু জিকিবলৈ হ'লে ইমানখিনি প্লেনটো কৰিবই লাগিব। আৰু তোমাক মই কৈছোৱেই যে তোমাৰ সংসাৰ ভঙাটো বা তোমাৰ সৈতে আন কিবা ৰিলেশ্যন ৰখাটো মোৰ উদ্দেশ্য নহয়। মোৰ ওচৰলৈ তোমাৰ ৱাইফ আহিছিল, তোমাৰ বাও আহিছিল, তেওঁলোকলৈ ভয় কৰিছোঁ বুলি নাভাবিবা, কিন্তু তেওঁলোকৰ ইমোশ্যন মই বুজি পাওঁ, কাৰণ ময়ো এগৰাকী নাৰী। এতিয়া তুমি ইমান ইম'চনেল হৈ দেখুৱাইছা কিয়? তেতিয়াতো তুমি মোক সেইবোৰ কথা কোৱা নাছিলা, তুমি একেলগে কাম কৰাৰ কথা কৈছিলা। এটা সঁচা কথা কওঁ, ওচৰত দেৱানন্দ কাকতিৰ বিৰুদ্ধে এপাত চোকা অস্ত্ৰ হৈ নিজে ধৰা দিছিলা, আৰু তোমাৰ মুখত এইবোৰ যুক্তিয়ে শোভা নাপায়, কাৰণ ৰশ্মিৰ দৰে এগৰাকী নাৰীয়ে যেতিয়া তোমাক বেয়া নাপাবা, তোমাৰ দৰে একো নথকা এটা ল'ৰাক ৰশ্মিয়ে ভাল পাইছিল, তোমাক তোমাৰ পৰিচয় দিয়াইছিল, কিন্তু তুমি কি কৰিলা কোৱা? তেওঁক তেওঁৰ প্ৰেমৰ প্ৰতিদান দিয়াত ব্যৰ্থ হ'লা, কাৰণটো কি জানানে? কাৰণ তুমি তেওঁকে বেছি ইম্পৰ্টেণ্ট দিয়া যাৰ পৰা তোমাৰ লাভ হয়। গতিকে তুমি মোক এতিয়া এই কৰ্তব্য আৰু ইম'শ্যনৰ কথা ক'লে ভাল নেদেখি, তোমাৰ
তোমাৰ বা মোৰ ওচৰলৈ আহিছিল, তোমাৰ পত্নী মোৰ ওচৰলৈ আহিছিল, মই ইচ্ছা কৰাহেঁতেন তেওঁলোকক অপমান কৰি পঠিয়াই দিব পাৰিলোহেঁতেন, কিন্তু নকৰিলোঁ। কিয় জানা? কাৰণ তেওঁলোকৰ তোমাৰ প্ৰতি থকা আন্তৰিকতা দেখি মই আচৰিত হ'লোঁ। তুমি কি ভাবিছা, তুমি নহ'লে তেওঁলোকে থাকিব নোৱাৰে? নিজকে ইমান অমূল্য সম্পদ বুলি ভবাটো তোমাৰ ভুল। চ' প্লিজ, এইটো সম্পৰ্কৰ বিষয়ে তোমাৰ লগত যাতে আৰু মোৰ কথা পাতিবলগীয়া নহয়। জাষ্ট এ মিনিট, নিজে কিবা এটা কৰিবলৈ লোৱা। ইকনমিকেল হেল্প লাগিলে ক'বা, লাইক এ ফ্ৰেণ্ড, মই হেল্প কৰিম। আৰু এটা কথা কওঁ, ৰাখিবানে? কেতিয়াও মোৰ লগত আন ৰিলেশ্যন ৰাখিবলৈ চেষ্টা নকৰিবা, কাৰণ মই বেলেগৰ সংসাৰ ভাঙি সুখী হ'ব নোৱাৰোঁ। দেৱানন্দ কাকতিয়ে মোৰ দেউতাক হত্যা কৰিছিল, মোৰ সকলো সপোন ভাঙি পেলাইছিল। তেওঁক থানবান কৰাটোৱেই মোৰ উদ্দেশ্য আছিল। এতিয়া হিচাপ বৰাবৰ, তুমি এতিয়া যাব পাৰা। মই তোমাক আগতেও কৈছো, আৰু তুমি তুমিও যাতে আকাশক মোৰ জীৱনলৈ সাঙুৰি নানা। আকাশ আমাৰ ভাড়াঘৰৰহে মালিক, মোৰ জীৱনৰ মালিক নহয়। তোমাৰ ইমানখিনি সহায় প্ৰয়োজন নাই। আৰু মোৰ শেষ কথা, তুমি মোৰ জীৱনত যিখন আসন ল'ব খুজিছা সেয়া সম্ভৱ নহয়, লাগিলে মোৰ জীয়াই হৈ যাওক। তুমি
মোক তুমি ক্ষমা করে দিয়া। মই সেইদিনা তেনেকুৱা কৰিব নালাগিছিল। কিন্তু মই কি কৰিম তুমি কোৱা? তুমি এটা অসম্ভৱ কথাৰ পাছত দৌৰি আছা। নাই দৌৰা, মই তোমাৰ কাৰণে নিজক সলনি কৰিছো। তোমাৰ কাৰণে মই সব কৰিব পাৰো। তেন্তে মোৰ কাৰণে তুমি মোক ত্যাগ কৰা? অসম্ভৱ, তেনে কথা মুখলৈও নানিবা। চোৱা, মই বহুত টেনচনত আছো। তোমাৰ সকলো সমস্যা শেষ কৰিবলৈ মই তোমাৰ ওচৰলৈ আহিছো। তুমি নুবুজা কিয়? মোৰ সকলো সমস্যা তুমি সমাধা কৰিব নোৱাৰা, আৰু মই তোমাক বন্ধু বুলি ভাবিব পাৰো, কিন্তু তুমি মোক এৰি কলৈকো যাব নোৱাৰা। মই তোমাক ভাল পাওঁ, কিন্তু মই তোমাক ভাল নাপাওঁ। কি বুলি ভাবিছা হা? কি বুলি ভাবিছা তোমালোকে? মোৰ কি ইচ্ছা অনিচ্ছা বোলা বস্তু নাই, তাৰমানে মোৰ মনটো সদায় তোমাৰ ওচৰত বন্দী কৰি ৰাখিব লাগে হা? ভাল পোৱা মানে কেৱল জবৰদস্তিয়ে নেকি? ৰেখা, মই একো জবৰদস্তি কৰা নাই বাবেই তুমি আজিও এনেকৈ থাকিব পাৰিছা। মোৰ ঘৰত ৰাখোঁতেও মই তোমাক বন্দী কৰি ৰখা নাছিলোঁ, কিন্তু তোমাক ভাল পাওঁ বাবেই মই আজি এটা পলাতক জীৱন কটাইছোঁ। তোমাৰ বাবেই মই নিজক সলনি কৰিবলৈ চেষ্টা কৰিছোঁ। তোমাৰ কাৰণেই সব এৰি মই এটা ভাল মানুহ হ'ব বিচাৰিছোঁ। নহ'লে দেৱানন্দ কাকতি আৰু ৰাজক মই সিহঁতৰ ঘৰতে গৈ গুলিয়াই শেষ কৰি থৈ আহিব পাৰিলোহেঁতেন। মোক তোমাৰ ইমানখিনি সহায়ৰ প্ৰয়োজন নাই। আৰু মোৰ শেষ কথা, তুমি মোৰ জীৱনত যিখন আসন ল'ব খুজিছা সেয়া সম্ভৱ নহয়, লাগিলে মোৰ জীয়াই হৈ যাওক। তুমি আনৰ হৈ যাবা, সেইটো মই সহ্য কৰিব নোৱাৰিম। তুমি এবাৰ ভাবাচোন, মই দেৱানন্দ কাকতিৰ সব কুকৰ্ম জানো। তোমাৰ ওপৰত কৰা অন্যায়ৰ মই সাক্ষী দিব পাৰোঁ। তোমাৰ সুখৰ কাৰণে মই মোৰ নিজৰ জীৱন পৰ্যন্ত দিব পাৰোঁ, মাথো তুমি মোৰ হ'ব লাগে। নহ'লে নহ'লে কি? গুলিয়াবা, গুলিওৱা, শ্বুট কৰা মোক। তুমি জানা সেই ৰেখাই কেতিয়াও মৰিবলৈ ভয় নকৰে। প্ৰেম কোনো চুক্তি হ'ব নোৱাৰে, আৰু এই ৰেখাই তোমাৰ চুক্তি মানি ল'বলৈ বাধ্য নহয়। আকাশ, আকাশৰ বাবেই তুমি এনেকুৱা কৰি আছাতো? তুমি যদি মোৰ নোহোৱা, আকাশৰো হ'ব নোৱাৰা। আকাশৰ নাম মই ৰেখাৰ জীৱনৰ পৰাই নহয়, এই পৃথিৱীৰ পৰাই মই চেদিম। আপুনি অহা বহুত সময় হ'ল নেকি? নাই, আপোনাক ইমান সময় বহুৱাই ৰাখি আমনি দিলোঁ নিশ্চয়। ইটছ অ'কে, বহা। মই তোমাক কিয় মাতিছোঁ আৰু কিয় লগ পাব বিচাৰিছোঁ তুমি চাগে অনুমান কৰিব পাৰিছা। অনুমান মানে? নাই, মই তেনেকৈ একোৱেই ভবা নাই। তোমাৰ মামা আৰু মোৰ মা দেউতাৰ মাজত কিছুমান কথা বতৰা চলিছে, সেই কথাবোৰ তুমি চাগে শুনিছাই। সেই কথাবোৰ আমাৰ দুয়োজনৰ মাজত এটা সম্পৰ্ক গঢ়াক লৈ, অৰ্থাৎ মই খোলাখুলিকেই কৈছোঁ, তেওঁলোকে আমাৰ মাজত বিয়া হোৱাটো বিচাৰিছে। কি হ'ল, একো নক'লা যে? চোৱা, তোমাৰ কিবা ক'ব লগা থাকিলে তুমি নিশ্চিন্ত মনে ক'ব পাৰা, তোমাৰ ইচ্ছা অনিচ্ছাক মই সন্মান জনাওঁ। নাই, মোৰ একো ক'ব লগা নাই।
বলা আমি এনে অলপ খোজ কাড়ু বলক। মোৰ বিশ্বাস আছে তই তেনেকুৱা নকৰ, আৰু এই আকাশক এশিকনি দিব লাগিব। সি ৰেখাক তোৰ পৰা কাঢ়ি নিব খুজিছে, ৰেখাক তয়ে পাবি। কি হল ইয়াৰ এখন কোনো খা খবৰেই নাই? আহিব, সি আহিম বুলি কৈছে, যেতিয়া আহিবই। পাপা আহিছে। আহা, তোৰ কাৰণে বাট চাই আছিল। কি হল, প্ৰেমত পৰি একেবাৰে সলনি হৈ গলি হা? নিজৰ মানুহকো বিশ্বাস কৰিব নোৱাৰা হলি? নহয় মানে, হ'ব হ'ব, মই চব বুজি পাওঁ। ৰেখাক তই পাবি, পাব লাগিব। আৰু তাইৰ বিয়া তোৰ সতে মই ঠিক কৰিছিলোৱেই, কাৰণ তোক মই ভাল পাওঁ, আপোন আপোন যেন লাগে। কিন্তু তাই বোধ কৰো বেলেগ কাৰোবাক ভাল। কিয়, তই নপুংসক নেকি হা? কোন বেলেগ আহি তোৰ প্ৰেমত বাধা দিব পাৰে? আৰু আমি কি চাই থাকিম? তই মোৰ মানুহ আকাশ, মই তাক চাই ল'ম। আকাশ, এই আকাশক এশিকনি দিব লাগিব, বহুত ওপৰলৈ গৈছে। সেইবোৰ তই টেনচন নল'বি, মই আছোতো। মাত্ৰ তোক মই এটা কথা সুধিব খুজিছো। তই বোলে মোৰ বিৰুদ্ধে কোৰ্টত ৰাজসাক্ষী দিব খুজিছো? আকাশেই মোক কৈছিল। আৰু তই মান্তি হৈ গলি? নহয় মানে, তোৰ পৰা ৰেখাক কাঢ়ি নিব খোজা আকাশে মোৰ বিৰুদ্ধে তোক সাক্ষী দিবলৈ কয়, অথচ তই মোৰ মানুহ। আন কোনোবা হলেতো ইমান দিনে মই খালাচ কৰি দিলোহেঁতেন, কিন্তু তোক, তোৰ ওপৰত মোৰ বিশ্বাস আছে, তই তেনেকুৱা নকৰ। আৰু এই আকাশক এশিকনি দিব লাগিব, সি ৰেখাক তোৰ পৰা কাঢ়ি নিব খুজিছে, ৰেখাক তয়ে পাবি, পাব লাগিব। আৰে এতিয়াতো মোৰ ছোৱালীও সিহঁতৰ ঘৰত, ৰেখাক কেনেকৈ কি কৰিব লাগে মই জানো। আৰু এতিয়া তই মোৰ ওচৰত দুখী দুখীভাৱে থাকিব নালাগে, তোৰ সকলো দায়িত্ব মোৰ। সেই জেমছটো সঁচাকৈ এটা পাগল। সি বাৰু সঁচাকৈ কেনেবাকৈ আকাশক এটেক কৰিব পাৰে নেকি? নাই নাই, সেইটো কেতিয়াও হ'বলৈ নিদিওঁ, মই হ'বলৈ নিদিওঁ। কি হ'বলৈ নিদিয়, ৰেখা? নাই, একো নাই মানে। নহয়, তোৰ কিবা এটা হৈছে, মই দেখিলে ধৰিব পাৰোঁ নহয়। কচোন কি হৈছে? তুমি সেইবোৰ নুবুজিবা মা। কিয় নুবুজিম মই? তই মোক ক, মই কাকো নকওঁ। মানে মই জেমছক লগ পাইছিলোঁ। সি ভাবিছে মই আকাশক ভাল পাওঁ, কি, আৰু সেইবাবেই তাক ভাল নাপাওঁ। গতিকে সি আকাশক গুলিয়াই মৰা ভাবুকি দিছে। হে ভগৱান, সঁচা যদি তেনেকুৱা হয় কি হ'ব? সেয়া তুমি ভয় খালাই নহয়, সেইবাবে তোমাক কিছুমান কথা নকওঁ। নহয় অ, এতিয়া তাৰ ঘৰত বিয়াৰ কথা চলি আছে, আৰু এনেকুৱাত যদি, ৰ'বা মা, তেওঁক আমাৰ কাৰণে বিপদত পৰিব দিব নোৱাৰোঁ নহয়। এটা কাম কৰিলে ভাল হ'ব, বিয়াখন যদি সোনকালে এৰেঞ্জ হৈ যায়
তেতিয়াতো সকলো সমস্যা সমাধান হ'ব। আমাৰ সকলোৰে বাবে মোৰ বোধ হয় এটা গুৰুত্বপূৰ্ণ ডিচিজন মই লৈ পেলালোঁ। বা তাৰ মানে তুমি এনেকে কৈছা যে তোমাৰ বিয়া তাৰিখে ফিক্স হ'ল? বিয়া তাৰিখটো মাহঁতেহে ঠিক কৰিব, মইতো বিয়াৰ বাবে ছোৱালীয়েহে ঠিক কৰি আহিলোঁ। তোক মই এটা কথা সোধোঁ? ডেফিনেটলি ইয়াৰ। তোৰ আগৰ প্ৰেমৰ অধ্যায়টোৰ কথা মই জানো, মদৰ টোপাল পৰি কুমলি যোৱাটোৰ পুৰণি প্ৰেমৰ টুকুৰাটোও দেখিছোঁ কেনেকৈ দুটোপালমান পৰিলে ভমককৈ জ্বলি উঠে। কিন্তু তাৰ পাছত তই নতুনকৈ প্ৰেমত পৰি পাইছনে? মই প্ৰেমত? অঁ, ৰেখা আজি উকিলক লগ কৰিবলৈ গৈছে, তাই কি হ'ল? নাই নাই, ৰেখাৰ একো হোৱা নাই। কিন্তু মই আপোনালোকক কথাটো কেনেকৈ ক'ম, একো ধৰিবই পৰা নাই। আপোনালোকে বুট কৰোঁ টিভিৰ নিউজ চোৱা নাই? আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমূল দ্য টেষ্ট অৱ ইণ্ডিয়া, টিভিএছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।